এতিয়া ৰাতিপুৱা 6টা বাজিছে আৰু মই ভাবিলোঁ আজি বৰা চাউলৰ পিঠা বনাম ঘৰতে মিক্সিত গুড়া কৰি। সেইকাৰণে মই অকণমান বৰা চাউল আনি থোৱা আছিল গাঁৱৰ ঘৰৰ পৰা, সেইখিনি এতিয়া তিয়াই থ'ম। মই 1 কেজি চাউল লৈ লৈছোঁ। চাউলখিনি ভালকৈ ধুই ইয়াতে অকণমান পানী দি সেইখিনি এতিয়া কিছু সময়ৰ কাৰণে 2-3 ঘণ্টাৰ কাৰণে থৈ দিম। এতিয়া মই পিঠাগুড়িখিনি গুড়ি কৰিম। এইখিনি মই ৰাতিপুৱা 9:30 বজাত ধুই থৈছিলোঁ আৰু এতিয়া বাজিছে 11:30। এতিয়া মই এইখিনি মিক্সিত খুন্দি ল'ম। পিঠাগুড়ি খুন্দিবৰ কাৰণে মই মিক্সিৰ এই সৰু জাৰটো ব্যৱহাৰ কৰিছোঁ। ইয়াতে মই এতিয়া চাউল লৈ ল'ম। নাজানো কেনেকুৱা হয়, আগতে এবাৰ বনাইছিলোঁ বহুত বছৰ আগতে, এতিয়া আজি চাওঁ বাৰু কেনেকুৱা হয়। এতিয়া এইখিনি গুড়ি কৰি ল'ম। এইখিনি মই গুড়ি কৰি ল'লোঁ। এয়া এতিয়া এইখিনি চালি ল'ম। কৰিলোঁ মই, তিলখন ভাঙি গ'ল। তিলখন মানে ভাল নহয়, মই জানিছিলোঁ বহুতেই ভাঙিব বুলি। তাতে আৰু মই ইমান হাতী পাৰোঁ কেতিয়া পিঠাগুড়ি খুন্দোঁ। এয়া এতিয়া মই সেইখিনি চালিম। আচলতে ভিডিঅ'টো অন হৈ থকা বুলি গমেই নাপাওঁ মই, পিছত যেতিয়া দেখিলোঁ তেতিয়া এইখিনি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। তুল ভাঙিল, ঠিকেই আছে, কঁকাল যে নাভাঙিল মোৰ। এইখিনি চালি হৈ গ'ল, এইখিনি ৰৈ গৈছে। এতিয়া আকৌ মিক্সি বাতিটোতে এইখিনি ভৰাই দিম, লগত আৰু অকণমান চাউল দি দিম। আটাইখিনি চাউল মই এই পদ্ধতিৰে খুন্দিছোঁ। ৰৈ যোৱা পিঠাগুড়িখিনিৰ লগত অকণমান চাউল দিছোঁ, আকৌ মিক্সিত গুড়া কৰি লৈছোঁ। তেনেকুৱা ধৰণে আপোনালোকৰ যদি কৰি পোৱা নাই কৰিব, খুব ধুনীয়া হয়, একো অসুবিধা নহয়। তেতিয়া আৰু মাত্ৰ অকণমান বাকী আছে পিঠাগুড়ি খুন্দিবলৈ। আচলতে কথাটো হৈছে কি, মা দেউতা মানে মোৰ ঘৰৰ মানুহ কোনোৱে গম নাপায় মই যে ইয়াত পিঠাগুড়ি খুন্দি পিঠা বনাই নিম মানে আশা কৰিছোঁ নিব পাৰিম বুলি। নাজানো নিব পাৰোঁ নে নোৱাৰোঁ, বৰ্তমানলৈকে ঘৰত নাৰিকলো নাই। ভবা নাছিলোঁ ইয়াতে পিঠাগুড়ি খুন্দি পিঠা নিম বুলি, কিন্তু মানে ঘৰত গৈ বনাবৰ সময় নাথাকিব, বাইদেউৰো অপাৰেশ্যন আৰু মিষ্টাৰৰো অপাৰেশ্যন, আপোনালোকে গমেই পাইছে। মা আৰু কেনেকৈ কি কৰিব, তথাপিও মা কিবা অলপ কৰিব, নকৰা নহয় যদিও মা কোৱা নাই আৰু আমি নকৰিলেও মা আমাক নবকে, তথাপিও নিজৰে কিবা এটা ভাল নালাগে। সেইকাৰণে ভাবিছোঁ অকণমান চেষ্টা কৰি চাওঁ, যদি হয় পিঠা তেতিয়াহ'লে নিবলৈ ঘৰত ভাল লাগিব আৰু মাও অকণমান ছাৰপ্ৰাইজ হ'ব। মাও ভবা নাই মই যে পিঠা বনাই নিম, মা মানে মই কলেজ মোৰ আনকি মোৰ মিষ্টাৰেও গম নাপায়, আহি ৰাতিয়ে গম পাব। আৰু এতিয়া মই ৰণক আনিব যাম, আনিব যাওঁতে তাৰ স্কুলৰ ওচৰতে এখন বজাৰ বহে, তাৰপৰাই নাৰিকল লৈ পিঠাগুড়িখিনি ঠিকেই আছে আৰু মাজে মাজে এনেকুৱাকৈ লাহে লাহে আৰু হাতখনেৰে এনেকৈ টিপি টিপি দি গৈ আছোঁ, যিটো পদ্ধতিত আমি ঢেঁকীত খুন্দিলেও দিওঁ তেনেকুৱাকৈ। ঘৰত যেতিয়া পিঠাগুড়ি খুন্দো তেতিয়া বাইদেউ বা মই ঢেঁকি দিওঁ, মায়ে চালি দিয়ে। মা পিঠা নবনাই, মা বেলেগ কাম কৰি থাকে বাৰু। এতিয়া বাজিছে 1 আৰু মই পিঠাগুড়িখিনি খুন্দি উঠিলোঁ। এতিয়া আহোঁতে পাৰিলে নাৰিকল লৈ আহিম, তাৰপিছত মই পিঠা বনাম। ঐ ঐ আহ, ভাল লাগিছে নে দাদা স্কুল? লাগিছে। এয়া লৈ ল'লোঁ নাৰিকল, আজি ইয়াতে বজাৰ। আইচক্ৰীমটো লৈ যাচ্ছা না? আৰু তুমি লৈ থাকা, যোৱা এতিয়া ভিতৰত দৰ্জা খুলি দিয়া গোটেই। একেবাৰে গধূলি এতিয়া নাৰিকলখিনি ভাজি লওঁ। মই এটা নাৰিকল ৰুকি ল'লোঁ, নাৰিকলকেইটা যে আনিছিলোঁ ধুনীয়া নাৰিকলকেইটা, মই দুটা কাটিছোঁ, দুয়োটাই ধুনীয়া, কিন্তু এটা ৰুকি লৈছোঁ, এটা ৰোকা নাই, পিছত ৰুকিম যদি প্ৰয়োজন হয়। আৰু 3টা আনিছিলোঁ, এটা নাৰিকলত মই 2 গিলাচ চেনি দি দিম, 1 গিলাচ 1 গিলাচ। এতিয়াখিনি অকণমান সময় ভাজিম, অকণমান ভাজি ইয়াতে পানী অকণমান দি দিছোঁ আৰু দুটা ইলাচি দিছোঁ। এই নাৰিকলৰ বাকলিবিলাক
বাকলি নথকা নাৰিকলখিনি আনিলে এনেকুৱাকৈ অলপ ক'লা ক'লাবিলাক পেৰা খাই আহে উপায় নাই আৰু পিঠা দিয়া দিওঁ গতিকে নাৰিকলখিনি নমাই থওঁ মই ঠাণ্ডা হ'ব দিওঁ ঘৰতে তিলো আনিছিলোঁ আধা কেজি তিলখিনি ধুই থওঁ এতিয়া এতিয়া হয়তো খালি যদি পাৰোঁ আৰু অকণমান চাউল আছে কেইখনমান তিলৰ পিঠা বনাম দেউতাই ভাল পায় খাবৰ কাৰণে বা তিলৰ লাড়ু কিবা এটা বনাম বুলি ভাবিছোঁ খাওঁ বাৰু কি হয় এতিয়া সেই ঠিক কৰিব পৰা নাই আৰু কি হয় দেউতাই দিওঁ তেতিয়াহে ৰাতিপুৱালৈকে পানীখিনি খাব এতিয়া আৰম্ভ কৰি দিওঁ পিঠা বনাবলৈ চব ৰেডি এয়াখিনি মই ফ্ৰিজত থৈ দিছিলোঁ এখন গামোচা অকণমান তিয়াই ফ্ৰিজত ভৰাই থৈ দিছিলোঁ এখন গুচাই দিওঁ এতিয়া পিঠা বনাওঁ নাজানো আৰু কি হৈ গ'ল আমাৰ প্ৰথমখন পিঠা ৰেডি ধুনীয়াই হৈছে প্ৰথমখন ভাঙিব বুলি ভয় খাই আছিলোঁ এটা টেমাত ভৰাই থৈ দিওঁ আমাৰ ঘৰত এই কামটো মায়ে কৰে আমি কৰিব দিলেও আমি নকৰোঁ নাৰিকল শেষ হৈ গ'ল পিঠাগুড়ি আছে এতিয়া ভাত বনাই লওঁ লৈ উঠি আকৌ নাৰিকল ৰুকি ভাজি যিখিনি হয় সেইখিনি বনাই থ'ম বুলি ভাবিছোঁ আৰু চাওঁ তেতিয়া যে বহুত ক'লা ক'লা পৰিছিল সেইকাৰণে এইবাৰ এনেকৈ বাকলি গুচাই মিক্সি জাৰত দিলাম আৰু বেছি নপৰত এতিয়া এইকেইটা নাৰিকল তেনেকুৱাই যিকেইটা বাকলি গুচোৱা নাৰিকল আনিলে এনেকুৱাই হয় ৰবা মোবাইল চাব আগতে ভাত খোৱা একেবাৰে চিম্পল কণী বইল কৰিছোঁ কাপোৰ ভাজিছোঁ চানবিয়া দুখনমান কাপোৰ খায়ে দিলে আৰু মোৰ মিষ্টাৰে অলপ হেল্প কৰি দিছে আলু পিটিকাত আজি একদম আলু পিটিকা টেষ্টি হ'ব আৰু কণ বিলাহী দি দাইল বনাইছোঁ ভাত ঐ ছোৱালী এইবাৰ কণী কাটিব নাকাটিবা এই সেইটো তুমিয়ে খাব লাগিব ভাত খাই উঠি বাকী থকা পিঠাগুড়িখিনিৰ পিঠা বনালোঁ এইখিনি এতিয়া এনেকুৱাকৈ থৈ দিছোঁ প্লাষ্টিকৰ যে ঢাকনিখন মাৰি নথওঁ অকণমান অকণমান গৰম আছে ৰাতিপুৱা মাৰিম অকণমান গেছ চেছ চাফা কৰি চালোঁ ঘৰটো মুচি থ'লোঁ এতিয়া বহুত ৰাতি আছে আৰু এইজনী চাওকচোন এতিয়া সামু দিয়াই নাই এতিয়ালৈকে আমি সামু দিওঁ পাপাকে সামু দিছে আমি এতিয়া সামু দিওঁ ইমান গৰম লাগিছে পিঠা বনাই একদম মুখ ধুই আহিলোঁ অলপ ভালকৈ এইজনী চাওকচোন দুবনী জনাই এতিয়ালৈকে আজি ব্লগটো ইমানেই আছিল লগতে আজি কেইগৰাকীমান ছাবস্ক্ৰাইবাৰৰ নাম ল'বলৈ বিচাৰিছোঁ নহ'লে ৰৈ যায় এতিয়া বাজিছে 12:35 তথাপিও ভাবিছোঁ ৰাতি হ'লেও আপোনালোকৰ নামকেইটা লৈ আপোনালোকক ধন্যবাদ দি দিওঁ মোৰ ভিডিঅ' চোৱাৰ কাৰণে আৰু প্ৰথম নামটো ল'বলৈ বিচাৰিছোঁ মই দিগন্ত বৰগোহাঁই তাৰপিছত শিৱানী গগৈ আৰু পাৰ্থ গগৈ আৰু ডেভিড গগৈ আপোনালোকক বহুত ধন্যবাদ জনাইছোঁ ভিডিঅ'বিলাক চোৱাৰ কাৰণে আৰু ধুনীয়াকৈ কমেণ্ট কৰাৰ বাবে ইয়াৰে পিছত আৰু যদি আপোনালোকেও কোনোবাই বিচাৰে এতিয়া চাই থকা আপোনালোকৰ নাম ল'ব লাগে মোৰ চেনেলত তেতিয়াহ'লে নিশ্চয় কমেণ্টত জনাব আৰু কেইগৰাকীমান আছে ইয়াৰে পিছৰ ভিডিঅ'টোত মই বাৰু ল'ম নামকেইটা এতিয়ালৈ ইমানকেইটাই মনত আছিলে এইকেইটাই লৈ ল'লোঁ ধন্যবাদ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে